নমস্কার এটা বিশেষ সমস্যার কথা আজি আপোনাক অবগত কৰিম যিটো সমস্যা নেকি প্ৰায় 6 বছৰ ধৰি এটা বিশেষ জনগোষ্ঠীয়ে ভুগ কৰি আহিবলগীয়া হৈছে ব্ৰিটিছ গুছি গল কিন্তু তাৰ পিছতো সমস্যাৰ অন্ত নপৰিল অসমৰ সা জনগোষ্ঠী হাজাৰ সমস্যাৰে জৰ্জৰিত হৈ আহিছে অসমৰ সা জনগোষ্ঠী ব্ৰিটিছৰ দিনতে অহা অসমৰ সা জনগোষ্ঠী আজিও তেওঁলোক অনুন্নত হৈ থাকিবলগীয়া হল কিন্তু কিয় সা জনগোষ্ঠীৰ পৰা এতিয়া লৈকে বহু নেতা ওলাইছে বহু মন্ত্রী পৰ্যায়ৰ নেতা হৈছে কেন্দ্ৰীয় মন্ত্রী পৰ্যন্ত হৈছে সা জনগোষ্ঠীৰ নেতা কিন্তু তাৰ পিছতো সা বাগান সমূহৰ বিশেষকৈ অসমৰ যি সমূহ সা বাগিচা আছে এই সা বাগিচা সমূহৰ সমস্যাই কিন্তু আজিও সমাধানৰ বাট নেদেখিলে কাৰণ সা জনগোষ্ঠীৰ যি সকল নেতা আছে বহু সময়ত অভিযোগ উত্থাপিত হৈ আহে যে তেওঁলোকে আচলতে ভোট বেংক হিচাপেহে ব্যৱহাৰ কৰে নেকি তেওঁলোকৰ নিজৰে যিসকল সা জনগোষ্ঠী ভাই ভনী আছে শেহতীয়াকৈ এটা ঘটনা সংঘটিত হল সেই বিষয়ে আমি আপোনালোকক জনাম প্ৰথমতে কাৰণ তিনিচুকীয়াৰ এখন সা বাগিচা ঢেলাখাত সা বাগিচা তিনিচুকীয়াৰ নগৰৰ সমীপৱৰ্তী এখন সা বাগিচা এই সা বাগিচাখনত এদিন পূৰ্বে শ্ৰম মন্ত্ৰী তাত গৈ উপস্থিত হৈছিল সঞ্জয় কিষাণ আৰু সঞ্জয় কিষাণে লগত লৈ গৈছিল তিনিচুকীয়া জিলাৰ সহকাৰী শ্ৰম আয়ুক্তক হঠাৎ গৈ যেতিয়া বাগানখনত উপস্থিত হল তেওঁ দেখা পালে সাংঘাতিক ধৰণৰ বিসংগতিৰে ভৰি আছে বাগানৰ কলঘৰ বাগানৰ কাৰ্যালয় কি বিসংগতি আছে কলঘৰত যেতিয়া তেওঁ গৈ উপস্থিত হৈছিলে প্ৰথমে তেওঁ দেখা পালে যে অতি পুৰণিকলীয়া মামৰে ধৰা সামগ্ৰীৰে যন্ত্ৰ পাতিৰে তেওঁলোকে চাহ প্ৰস্তুত কৰিছে বিশেষকৈ অৰ্থডক্স চাহ প্ৰস্তুত কৰোঁতে যিখিনি নীতি নিয়ম উপায় অৱলম্বন কৰিবলগীয়া হয় সেই উপায় অৱলম্বন নকৰি তেওঁলোকে অতি পুৰণিকলীয়া পদ্ধতিৰে অৰ্থডক্স চাহ প্ৰস্তুত কৰিছে দ্বিতীয়তে তেওঁলোকে দেখিলে যে চাহ বাগানখনত থকা যিসমূহ বাহন আছে গাড়ী পাত তোলা পাত কঢ়িওৱা বাহনকে ধৰি বা অন্যান্য যিসমূহ বাহন আছে ঢেলাখাত চাহ বাগিচাত এখনো বাহনৰ কাগজ পত্ৰ নাই যেনেধৰণে নিয়ম মানি কাগজ পত্ৰ থাকিব লাগে টেক্স দিব লাগে গভমেণ্টক বা সকলো পলিউচনৰ পৰা আৰম্ভ কৰি যি যি নিয়ম মানি চলিব লাগে সেই নিয়ম তেওঁলোকে মানি চলা নাই আৰু আটাইকেইখন পুৰণিকলীয়া বাহন তেওঁলোকে চলাই আছে তৃতীয়তে তেওঁ লক্ষ্য কৰিলে শ্ৰমিকৰ নিৰাপত্তাৰ প্ৰসংগটো আহিছে কাৰণ মইনা নায়কৰ কথা আপোনালোকে সকলোৱে জানে যে মেচিন কলঘৰৰ মেচিনত পাংখাত সোমাই মেচিনত সোমাই মইনা নায়ক মুমূৰ্ষ অৱস্থাত চিকিৎসাধীন হৈ তেওঁ পুনৰ আমাৰ মাজলৈ ঘূৰি আহিল কিন্তু তেনেধৰণৰ ঘটনা বহুকেইটা ইতিমধ্যে সংঘটিত হ'ল গহপুৰত সংঘটিত হ'ল উজনি অসমত সংঘটিত হৈছিল ৰঙাপাৰা বিশ্বনাথ শোণিতপুৰৰ ৰঙাপাৰাতো এনেধৰণৰ ঘটনা সংঘটিত হৈছিল কিন্তু তেওঁলোকে বাগিচাৰ কৰ্তৃপক্ষ বিশেষকৈ পৰিচালকৰ দায়িত্বত থাকে এখন বাগিচা বাগিচা কৰ্তৃপক্ষই কিন্তু শ্ৰমিকৰ নিৰাপত্তাৰ ক্ষেত্ৰত যিখিনি ব্যৱস্থা গ্ৰহণ কৰিব লাগে সেই ব্যৱস্থা গ্ৰহণ কৰা পৰিলক্ষিত হোৱা নাই যাৰ বাবে এতিয়াও অসমৰ বহুকেইখন চাহ বাগিচাৰ কলঘৰত বিপদজনকভাৱে এইসকল শ্ৰমিকে কাম কৰিবলগীয়া হৈছে কাৰণ শ্ৰমিকসকলক তেওঁলোকে মানুহ বুলি নাভাবে তেওঁলোকে শ্ৰমিকসকলক শ্ৰমিক জ্ঞান কৰে যাৰ বাবে বহু শ্ৰমিকে তেওঁলোকৰ কোনোবাই যদি ভৰি হেৰুৱাবলগীয়া হৈছে কোনোবা হয়তো অকালতে প্ৰাণ হেৰুৱাবলগীয়া হৈছে এই সকলো হৈছে বাগিচা কৰ্তৃপক্ষ আৰু কলঘৰৰ দায়িত্বত থকা পৰিচালকৰ গাফিলতিৰ বাবে আৰু সেই গাফিলতিয়ে দেখা পালে যেতিয়া শ্ৰম মন্ত্ৰী সঞ্জয় কিষাণ গৈ উপস্থিত হৈছিল তেতিয়া তেওঁ দেখা পালে যে ঢেলাখাত চাহ বাগিচাটো একেই পৰিস্থিতি শ্ৰমিকৰ নিৰাপত্তাৰ কাৰণে যেনেধৰণে ব্যৱস্থা ল'ব লাগিছিলে চিচিটিভি কেমেৰা সংস্থাপন কৰিব লাগে চৰকাৰৰ কিছু নিৰ্দেশনা জাৰি কৰিছিলে মইনা নায়কৰ ঘটনাৰ পিছত আৰু শ্ৰমিকৰ সুৰক্ষাৰ বাবে তেওঁলোকে যথোপযুক্ত ব্যৱস্থা গ্ৰহণ কৰাৰ পিছতহে কলঘৰত তেওঁলোকক কাম কৰিবলৈ দিব লাগিব কিন্তু তেওঁলোকে কোনো ধৰণৰ নিয়ম কানুন নামানিলে বিপৰীতে তেওঁলোকে পুৰণিকলীয়া মেচিন তেওঁলোকে অসুৰক্ষিতভাৱেই শ্ৰমিকসকলক কাম কৰা আছে তাতোতকৈ ডাঙৰ কথা যেতিয়া শ্ৰমিকসকলৰ বাবে প্ৰস্তুত কৰা চাহ খাই চালে যেতিয়া চাহ শ্ৰমিকসকলৰ বাবে প্ৰস্তুত কৰা চাহ যেতিয়া সঞ্জয় মন্ত্ৰী সঞ্জয় কিষাণে খালে খাওঁতে তেওঁ অনুভৱ কৰিলে যে কি পৰ্যায়ত অতি নিম্নমানৰ চাহ প্ৰস্তুত কৰা হয় শ্ৰমিকসকলৰ বাবে যি চাহ শ্ৰমিকসকলে প্ৰস্তুত কৰি দেশ বিদেশৰ কাৰণে উলিয়াই দিয়ে যিসকল শ্ৰমিকৰ শ্ৰমৰ বিনিময়ত অৰ্থডক্সৰ দৰে বহুত দামী নামী দামী চাহ ইয়াৰ পৰা প্ৰস্তুত হৈ ওলাই যায় সেই শ্ৰমিকক কিন্তু অতি নিকৃষ্ট অতি নিম্নমানৰ চাহ তেওঁলোকক সেৱন কৰিবলৈ দিয়া হয় গতিকে বিভিন্ন গাফিলতি দেখা পালে সঞ্জয় কিষাণে পৰৱৰ্তী সময়ত যাওঁ যেতিয়া বাগানৰ পৰা ঘূৰি আহিল তেওঁক শ্ৰমিকে ঘেৰাও কৰি বাগিচা কৰ্তৃপক্ষই তেওঁলোকৰ বিভিন্ন অসুবিধাৰ কথা তেওঁক অৱগত কৰিলে আৰু লগে লগে এটা কথা ভাল কাম কৰিলে যে শ্ৰমমন্ত্ৰী সঞ্জয় কিষাণে লগে লগে তেওঁ যি শ্ৰম আয়ুক্তক লৈ গৈছিলে শ্ৰম আয়ুক্ত হতুৱাই যিখিনি অসুবিধা আছে বা যিখিনি বিসংগতি আছে সেই বিসংগতিখিনি তেওঁলোকে যাতে অতি শীঘ্ৰেই দূৰ কৰিব পাৰে সেই দূৰ কৰিবৰ কাৰণে তেওঁক নিৰ্দেশ দিলে
কিন্তু এইখিনি এটা প্রশ্ন হয় যে আজি কেবাশ বছর ধরে অসমৰ চাহ উদ্যোগটোৰ লগত জড়িত হৈ আছে অসমৰ চাহ শ্রমিকসকল ব্ৰিটিছৰ দিনৰ পৰাই সেইসকল শ্রমিক শোষিত বঞ্চিত নিষ্পেষিত হৈ আছে কিন্তু ব্ৰিটিছ গুচি গ'ল ব্ৰিটিছ যোৱাৰ পিছতো আজিও অসমৰ চাহ বাগিচাৰ চাহ শ্রমিকসকলৰ দুখে কোলাই পাছিয়ে নধৰা অৱস্থা হৈছে বিভিন্ন সমস্যাৰে জৰ্জৰিত এই চাহ বাগিচা অঞ্চলৰ পৰাই চাহ বাগিচাৰ শ্রমিকসকলৰ কাৰণে চাহ জনগোষ্ঠীয় লোকসকলৰ অধিকাৰৰ হকে মাত মাতি আহিবৰ বাবে কেইবাজনো নেতাক তেওঁলোকৰ মাজৰ পৰাই উলিয়াই পঠিওৱা হৈছিল কি জানিবা তেওঁলোকৰ সমস্যাসমূহ সম্ভৱত সমাধান হয় কিন্তু সেই কাম কিন্তু মূৰকত দেখা পোৱা নগ'ল আৰু একাংশ স্বাৰ্থান্বেষী স্বাৰ্থলোভী চাহ শ্ৰমিকৰ মাজৰ পৰা ওলাই অহা চাহ জনগোষ্ঠীৰ নেতাই কিন্তু নিজৰে ভাই ভগ্নীক তেওঁলোকে বিভিন্ন সময়ত প্ৰতাৰণা কৰিলে সেয়া আজিও আমি দেখিছোঁ কাৰণ আজি যদি তেওঁলোকে ভালদৰে কাম কৰিলেহেঁতেন চাহ শ্ৰমিকৰ হতে হকে যদি তেওঁলোকে সবল কণ্ঠৰে যুক্তিনিষ্ঠতাৰে যদি তেওঁলোকে কাম কৰিলেহেঁতেন তেনেহ'লে নিশ্চয় চাহ বাগিচা অঞ্চলত আজি সমস্যা নাথাকিলহেঁতেন আপোনালোকে যদি চাই চাহ বাগিচা অঞ্চলৰ পৰা ওলাই অহা বহুকেইজন নেতা আছিল পৱন সিং ঘাটোৱাৰৰ দৰে অসমৰ শক্তিশালী নেতা আছিল উজনি অসমৰ শক্তিশালী নেতা আছিল বৰ্তমান সঞ্জয় কিষাণ আছে ৰামেশ্বৰ তেলীৰ দৰে নেতা আছে বিভিন্ন স্থানৰ পৰা অহা কেইবাটাও ৰাজনৈতিক দলত বহুকেইজন চাহ জনগোষ্ঠীয় নেতা আছে সাংসদ পল্লৱ লোচন দাস আছে একেদৰে কংগ্ৰেছৰ দিনতো বহুকেইজন চাহ জনগোষ্ঠীৰ নেতা আছিল তেওঁলোকে মন্ত্ৰিত্বৰ বাপ পাইছিল তেওঁলোকে বিভিন্ন সময়ত তেওঁলোকে সুবিধা পাইছিল কাম কৰিবলৈ কিন্তু তেওঁলোকে কি কৰিলে এই জাতিটোৰ কাৰণে যাৰ বাবে আজি বিভিন্ন সময়ত প্ৰতিবাদ কৰিবলগীয়া হৈছে মজুৰি তেওঁলোকে মজুৰিৰ বাবে প্ৰতিবাদ সাব্যস্ত কৰিবলগীয়া হৈছে তেওঁলোকে থকাৰ বাবে যি ন্যূনতম তেওঁলোকক সুবিধা প্ৰদান কৰিব লাগে সেই সুবিধা আজি তেওঁলোকে আজি ভালকৈ তেওঁলোকে পোৱা নাই বাগানত লাহে লাহে ATMৰ ব্যৱস্থা কৰা হ'ল এসময়ত বাগানসমূহত দৰমহা তেওঁলোকৰ যি মজুৰি আছিল সেই মজুৰি তেওঁলোকক সাপ্তাহিক নগদ দিছিলে কিন্তু এতিয়া কি হৈছে এনেকুৱা হৈছে কিছুমান বাগানত অসমৰে আছে উদাহৰণস্বৰূপে আমি ক'ব পাৰিম যে এনেকুৱা বহু বাগান আছে যে তেওঁলোকে নিজৰ মজুৰিটো আনিবলৈ 80 টকা খৰচ কৰি তেওঁলোকে দূৰলৈ যাবলগীয়া হয় ATMৰ পৰা উলিয়াবৰ কাৰণে যাৰ বাবে তেওঁলোকে মজুৰি মাত্ৰ সামান্য মজুৰি পায় তাৰ পৰা তেওঁলোকে 80 টকা খৰচ কৰিবলগীয়া হয় চাহ বাগিচাৰ শ্ৰমিকসকলৰ ভৱিষ্যনিধিৰ বিভিন্ন কেইবাখনো বাগানে ভৱিষ্যনিধিৰ ধন তেওঁলোকে আত্মসাত কৰিছে বিভিন্ন সময়ত বাতৰি হৈছে কিন্তু এই সকলো সমস্যাৰ কিন্তু সমস্যা হৈছে সংবাদ মাধ্যমত বাতৰি প্ৰকাশ পাইছে তাৰ বিপৰীতে কিন্তু সমস্যাৰ সমাধান হোৱা কোনো দেখা নাই প্ৰতিটো ৰাজনৈতিক দলে নিৰ্বাচনৰ সময়ত গৈ চাহ বাগিচা অঞ্চলত তেওঁলোকক বিভিন্ন প্ৰতিশ্ৰুতি প্ৰদান কৰে আনকি চাহ জনগোষ্ঠীয় যিসকল নেতা আছে তেওঁলোককো লগত যায় তেওঁলোকেও অহাবাৰলৈ সমস্যা সমাধান হ'ব বুলি বিভিন্ন প্ৰতিশ্ৰুতি প্ৰদান কৰি ওলাই আহে ভোট তেওঁলোকে প্ৰদান কৰে পৰৱৰ্তী সময়ত যেতিয়া চাব তেতিয়া কিন্তু দেখা যায় যে চাহ জনগোষ্ঠীয় লোকসকলৰ বিশেষকৈ বাগানৰ বা বাহিৰ বাগানৰ সমীপত বাস কৰা যিসকল চাহ জনগোষ্ঠীয় লোক আছে তেওঁলোকৰ কিন্তু সমস্যা হৈয়ে ৰৈ যায় ব্ৰিটিছৰ দিনৰ পৰাই শোষিত হৈ আহিছে চাহ জনগোষ্ঠীৰ লোকসকল কিন্তু তেওঁলোকৰ নেতাসকলে যিমানে দম্ভালি নামাৰক কিয় তেওঁলোকে মুখত হাত দি ক'ব নোৱাৰে যে তেওঁলোকে চাহ জনগোষ্ঠীটোৰ হৈ এনেকুৱা কাম কৰিছে যি কামৰ কাৰণে বা যি কৰ্মৰ কাৰণে বা যি পদক্ষেপৰ বাবে আজি চাহ জনগোষ্ঠীয় লোকসকলৰ সমস্যাসমূহ লাহে লাহে নাইকিয়া হৈছে বিশেষকৈ চাহ জনগোষ্ঠীৰ লোকসকলৰ ক্ষেত্ৰত আমি যদি এটা কথা চাওঁ বাগানসমূহত থকা যিসমূহ হাস্পতাল আছে হাস্পতালসমূহত ঔষধৰ নাটনি মাত্ৰ সাধাৰণ দুই এপদ ঔষধ ৰাখিয়ে তেওঁলোকে বাগিচাৰ হাস্পতালসমূহ চলাই আছে গুৰুতৰভাৱে কোনো লোক যদি আহত হয় বাগিচাত কাম কৰি থকা অৱস্থাত তেনেহ'লে চাহ জনগোষ্ঠীৰ চাহ বাগানসমূহত থকা যিসমূহ বাগান যিসমূহ হাস্পতাল আছে সেই হাস্পতালত কিন্তু তাৎক্ষণিকভাৱে চিকিৎসা কৰিব পৰা ব্যৱস্থাই এতিয়ালৈকে বহুকেইখন বাগানত হৈ উঠা নাই যিটো সদায় আমি দেখি আহিছোঁ সংবাদ মাধ্যমত প্ৰকাশ পাই আহিছে দ্বিতীয়তে মজুৰি সমস্যা তেওঁলোকৰ আজিলৈকে সমাধান নহ'ল কিন্তু এনেধৰণে চাহ জনগোষ্ঠীৰ এই নেতাসকলে তেওঁলোকক যোগে যোগে তেওঁলোকক কিন্তু প্ৰতাৰণা কৰি আহিছে আৰু প্ৰতিবাৰে এজন এজন নেতাৰ জন্ম হৈছে প্ৰতিজন নেতাই তেওঁলোকক প্ৰতাৰণা কৰি আহিছে তেওঁলোকৰ যি সমস্যা আছে সেই সমস্যা সমাধান কৰিবলৈ কিন্তু কাৰোৰে সদিচ্ছা নাই হয়তো যাৰ বাবে আজিও তেওঁলোকে প্ৰতিবাদ সাব্যস্ত কৰিবলগীয়া হয় তিনিচুকীয়াৰ যেতিয়া ঢেলাঘাট চাহ বাগিচাত সঞ্জয় কিষাণ উপস্থিত হৈছিল শ্ৰমমন্ত্ৰী তেওঁ তেতিয়া নিজে সাক্ষুষ অভিজ্ঞতা লাভ কৰিছিল যে বাগিচাখনত চৰকাৰৰ নীতি নিয়ম মনা নাই পুৰণিকলীয়া সামগ্ৰীৰে তেওঁলোকে কাম চলাই আছে শ্ৰমিকৰ নিৰাপত্তাৰ কথা নক'লোৱেই কাৰণ শ্ৰমিকৰ নিৰাপত্তাৰ কথা বাগিচাৰ পৰিচালক বা কৰ্তৃপক্ষ বা মালিক পক্ষই কেতিয়াও ভাবি নাভাবে তেওঁলোকক যিমানেই চৰকাৰে নিৰ্দেশ জাৰি নকৰক কিয় তেওঁলোকে কিন্তু চৰকাৰৰ কথা নুশুনে ওলোটাই তেওঁলোকে ব্ৰিটিছৰ দিনৰ পৰা যেনেধৰণে বাগান চলাই আহিছে সেইধৰণে তেওঁলোকে বাগান চলাই আহিছে যাৰ বাবে আজিও শোষিত হৈ আছে অসমৰ
বৃহত্তর চাহ জনগোষ্ঠীর লোকসকল এই চাহ জনগোষ্ঠীর লোকসকলের অসমৰ সমাজ সংস্কৃতির প্রতি যে অবদান আছে সেই অবদানক কুঁৱৰি হলেও রাজনৈতিক নেতাসকলে বিশেষকৈ চাহ জনগোষ্ঠীর যিসকল নেতা আছে তেওঁলোকে যদি এবার যদি তেওঁলোকে ভাবে নিজের জনগোষ্ঠীটির প্রতি যদি এবার ভাবে নিশ্চয়কৈ বাগানত এই সমস্যাসমূহ না থাকিব আর চাহ জনগোষ্ঠীয় লোকসকলের শিক্ষা দীক্ষা স্বাস্থ্যেরপরা আরম্ভ করে অর্থনৈতিক যে স্বাধীনতা অর্থনৈতিক যে স্বাবলম্বিতা সেই স্বাবলম্বিতা হয়তো ঘুরাই আনিব পাৰিব তাৰবাবে লাগিব সদিচ্ছা জনসাধারণক বিশেষকৈ চাহ জনগোষ্ঠীয় লোকসকলের প্রতি তেওঁলোকের যদি দায়িত্ব আর কর্তব্য তেওঁলোকে ভালদরে পালন করে নিশ্চয়কৈ চাহ জনগোষ্ঠীর লোকসকল আজির দরে না থাকিব কিন্তু তারবাবে কোনে পদক্ষেপ গ্রহণ করব সে আজির তারিখ ডাঙর প্রশ্ন কারণ বহু নেতা আহিছে বহু নেতা গৈছে কিন্তু আজিলেকে চাহ জনগোষ্ঠীর সমস্যা সমস্যা হয়ে রয়েছে।